নমস্কাৰ বন্ধুসকল আসামিজ এডুকেটৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমত আৰম্ভ হৈছে EShram কাৰ্ডৰ এপ্লাই প্ৰক্ৰিয়া কেনেকৈ এই কাৰ্ডখন বনাব এই কাৰ্ডখনৰ জৰিয়তে আপোনালোকে 2 লাখ টকালৈকে বিভিন্ন সা-সুবিধা ল'ব পাৰিব লগতে বিভিন্ন সুবিধা এই কাৰ্ডখনৰ জৰিয়তে চৰকাৰে প্ৰদান কৰিব গতিকে আপোনালোকে কেনেকৈ এই কাৰ্ডখন আপোনাৰ মোবাইল ফোনৰ পৰা বনাব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম গতিকে সম্পূৰ্ণকৈ জানিবলৈ আৰু কাৰ্ডখন কেনেকৈ বনাব সেইখিনি চাবলৈ ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুনকৈ এই চেনেলৰ ভিডিঅ'টো চাই থাকিলে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰি দিব তেনেহলে হক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আপোনালোকে এই যেটো ৱেবছাইট দেখা পাইছে এই ৱেবছাইটটোত আহি যাব এই ৱেবছাইটৰ লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি দিম তাৰ পৰা আপোনালোকে ইয়াৰ বাবে ইয়াত এই ৱেবছাইটটোলৈ আহিব পাৰিব ৱেবছাইটটোত অহাৰ পিছত এনেকুৱা ইন্টাৰফেস দেখা পাব প্ৰথমতে তলপ স্ক্ৰল ডাউন কৰিলে আপোনালোকে ইয়াত দেখা পাব ইনফৰমেশন ৰিকুৱাৰ্ড ফৰ ৰেজিষ্ট্ৰেচন তো ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিবলৈ হলে কি তথ্যৰ প্ৰয়োজন হ'ব সেইখিনি হ'ল আধাৰ নাম্বাৰ আপোনালোকৰ এটা আধাৰ নাম্বাৰ হ'ব লাগিব আৰু যেটো আধাৰ নাম্বাৰৰ যেটো মোবাইল নম্বৰ লিংক আছে সেইটো টকা হ'ব লাগিব তাৰ পিছত বেংক একাউণ্ট ডিটেইলছ বেংক একাউণ্টৰ ডিটেইলছ টকা হ'ব লাগিব আৰু ইয়াত এই কাৰ্ডখন বনাবলৈ হলে এজ লিমিট হ'ল 16 বছৰৰ পৰা 59 বছৰৰ ব্যক্তিসকলে এই কাৰ্ডখন বনাব পাৰিব এইখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব প্ৰথমতে আপোনালোকৰ আধাৰ কাৰ্ড যেটো নাম্বাৰৰে বনাইছিল সেইটো মোবাইল নম্বৰ টকা হ'ব লাগিব সেই নম্বৰ এটা OTP সেন্ড কৰিব সেই OTP টো এন্টাৰ কৰিব লাগিব সেই কাৰণে আধাৰ নাম্বাৰটো ইম্পৰ্টেন্ট আধাৰ কাৰ্ডৰ লগত যেটো মোবাইল নম্বৰ ৰেজিষ্ট্ৰেচন সেইটো বৰ জৰুৰী গতিকে ইয়াত আপোনালোকে সেলফ ৰেজিষ্ট্ৰেচন কৰিবলৈ হলে যেটো আপোনাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰ লিংক আছে সেইটো ইয়াত এন্টাৰ কৰিব লাগিব আৰু তাৰ পিছত তাত এটা OTP সেন্ড কৰা হ'ব তো প্ৰথমতে মই সেই আধাৰ নাম্বাৰটো এন্টাৰ কৰি আছো মোবাইল নম্বৰটো এন্টাৰ কৰি আছো যেটো আধাৰ কাৰ্ডৰ লগত লিংক আছে মোবাইল নম্বৰটো এন্টাৰ কৰাৰ পিছত তলত দেখা পাইছে এটা কেপচা দেখা পাব আপোনালোকৰ ক্ষেত্ৰটো বেলেগ কেপচা আহিব সেই কেপচাটো ইয়াত এন্টাৰ কৰিব লাগিব মই এন্টাৰ কৰি নেক্সট ষ্টেপ লৈ গৈ দেখো তাৰ পিছত তলত দেখা পাইছে আৰ ইউ এ মেম্বাৰ অফ এমপ্লয়ি প্ৰভাইডেড ফান্ড অন ক্ৰেডিটেশন তো ইয়াত আপোনালোকে ন কৰি দিব দুইটা অটোমেটিক্যালি ন আছে কোনো অৰ্গেনাইজেশ্যনৰ সদস্য হলে ইয়েস কৰিব আৰু নহলে ন কৰিব তাৰ পিছত এমপ্লয়িজ ষ্টেট ইনস্যুৰেন্স কৰ্পোৰেচন ESIC ৰ কোনো সদস্য হয় নেকি হলে ইয়েস কৰিব আৰু নহলে ন কৰিব তাৰ পিছত সেন্ড OTP ক্লিক কৰিব আপোনাৰ যেটো মোবাইল নম্বৰ দিব সেইটোত এটা OTP আহিব সেই OTP টো ইয়াত আপুনি এন্টাৰ কৰি দিব তো দেখা পাইছে মোৰ OTP টো আহি গৈছে আৰু এই OTP টো মই এন্টাৰ কৰি আছো 487508 আপোনাৰ ক্ষেত্ৰত বেলেগ OTP আহিব সেইটো আপুনি এন্টাৰ কৰিব লাগিব OTP টো এন্টাৰ কৰি ইয়াত সাবমিট অপচনত ক্লিক কৰিব তাৰ পিছত নেক্সট পেজটো ওপেন হ'ব আৰু নেক্সট পেজত আপুনি ইয়াত আপোনাৰ আধাৰ নম্বৰটো এন্টাৰ কৰিব লাগিব তো আধাৰ নম্বৰটো এন্টাৰ কৰাৰ পিছত ইয়াত আপুনি আই এগ্ৰি এইটোত টিক কৰি দিব তাৰ পিছত সাবমিট কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত নেক্সট পেজ এটা ওপেন হ'ব আৰু আধাৰ নম্বৰটো এন্টাৰ কৰাৰ পিছত আপোনাৰ আধাৰ কাৰ্ডৰ লগত যেটো মোবাইল নম্বৰ লিংক আছে সেইটোত এটা OTP সেন্ড কৰিব আৰু এই OTP টো আপুনি ইয়াত এন্টাৰ কৰিব লাগিব OTP টো এন্টাৰ কৰি ভ্যালিডেটত ক্লিক কৰিব আৰু ভ্যালিডেটত ক্লিক কৰাৰ পিছত নেক্সট আকৌ এটা পেজ ওপেন হ'ব নেক্সট আপোনালোকৰ এনেকুৱা OTP টো এন্টাৰ কৰাৰ পিছত আপোনাৰ আধাৰ কাৰ্ডৰ যিখিনি ডিটেইলছ আছে নেম তাৰ পিছত ডেট অফ বাৰ্থ জেন্ডাৰ সেই গোটেইখিনি এড্ৰেছ আপোনাৰ লোকেলিটি ডিস্ট্ৰিক্ট ষ্টেট গোটেইখিনি আপোনাৰ আধাৰ কাৰ্ডৰ যিখিনি ডিটেইলছ আছে সেইখিনি আহি যাব তো ইয়াত যদি আপুনি সেম ৰাখিব বিচাৰে তেনেহলে কন্টিনিউ টু এন্টাৰ আদাৰ ডিটেইলছত ক্লিক কৰিব তাৰ পিছত আপুনি এই পেজৰ তলত আহি দেখা পাব ইয়াত এটা আই এগ্ৰি ডেট অল দা ইনফৰমেশন শোন এবভ আৰ দা কাৰেক্ট যদি কাৰেক্ট হয় সেইখিনি টিক মাৰ্ক কৰি ইয়াত কন্টিনিউ টু এন্টাৰ আদাৰ ডিটেইলছত ক্লিক কৰিব তাৰ পিছত নেক্সট পেজলৈ আপোনাৰ বেলেগ ডিটেইলছখিনি এন্টাৰ কৰিবৰ বাবে নেক্সট পেজলৈ আপোনাক লৈ যাব তাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন ফৰ্ম বুলি আৰু এটা পেজ ওপেন হ'ব ইয়াত আপোনাৰ পাৰ্সোনেল ইনফৰমেশন এন্টাৰ কৰিব লাগিব তাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো ইয়াত অটোমেটিক্যালি আহি যাব তাৰ পিছত আপুনি ইমাৰ্জেন্সি মোবাইল নম্বৰ যিকোনো এটা দিব পাৰিব তাৰ পিছত ইমেইল আইডি মেৰিটেল ষ্টেটাস ফাদাৰ্স নেম সোশিয়েল কেটাগৰী এইখিনি তাৰ পিছত ব্লাড গ্ৰুপ আপোনাৰ যেটো ব্লাড গ্ৰুপ হয় সেইটো দি দিব তাৰ পিছত ডিফাৰেন্টলি এবল্ড এইটো যদি বিকলাংগ হয় তেনেহলে ইয়েস দিব নহলে ন দিব তাৰ পিছত নমিনি ডিটেইলছ এইটো আপুনি দিব পাৰে আৰু দিলে সেই নমিনি ডিটেইলছ ফিল আপ কৰিব লাগিব নহলে ন দিব তাৰ পিছত সেভ এণ্ড কন্টিনিউত ক্লিক কৰি নেক্সট পেজলৈ যাব মই তুবে নেক্সট পেজলৈ গৈ দেখুৱাই আছো এইখিনি ফিল আপ কৰি সোশ্যাল কেটাগৰীত আপোনাৰ যেটো কেটাগৰী SC ST OBC জেনাৰেল যেটো কেটাগৰী হয় সেইটো আপুনি নিয়াৰ পৰা সিলেক্ট কৰিব তো এইখিনি কৰাৰ পিছত চাব পাৰে মোৰ নেক্সট পেজটো ওপেন হৈছে ইয়াতে ৰেজিষ্ট্ৰেচন ফৰ্ম আৰু এটা ফিল আপ কৰিব লাগিব ইয়াত ৰেসিডেন্স ডিটেইলছ হোম ষ্টেট সিলেক্ট কৰিব লাগিব তো মই ইয়াত পৰা অসমটো সিলেক্ট কৰিছো তাৰ পিছত কাৰেন্ট এড্ৰেছ হাউস নম্বৰটো ইয়াত এন্টাৰ কৰিব লাগিব তাৰ পিছত লোকেলিটি ষ্টেট ডিস্ট্ৰিক্ট সাব ডিস্ট্ৰিক্ট তহসিল পিন কোড এটো অটোমেটিক্যালি আহি গৈছে আৰু আপোনাৰ ক্ষেত্ৰত সেইটো বেলেগ এন্টাৰ কৰিব আৰু ষ্টেট এট কাৰেন্ট লোকেশন কোড বৰ্তমানে বসবাস কৰি আছে সেইটো ইয়াত এন্টাৰ কৰি যদি মাইগ্ৰেন্ট ওয়াৰ্কাৰ হয় কোনোবা ঠাইত যদি গৈ আপুনি কাম কৰে
তেনেহ'লে ইয়াত য়েছ দিব আৰু নহ'লে ন দিব তাৰপিছত ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰি নেক্সট পেজলৈ যাব নেক্সট পেজ ফিল আপ কৰিব লাগিব তো আপুনি ইয়াত ষ্টেইং এট কাৰেণ্ট লোকেশ্যন এইটো কিমান বছৰৰ পৰা আপুনি এই যিখন ঠাইত আছে সেইখন ঠাইত বসবাস কৰি আছে সেইটো ইয়াত আপুনি দি দিব ইয়াৰ পৰা যিকোনো এটা চিলেক্ট কৰিব তো এতিয়া আকৌ নেক্সট পেজলৈ আহি গৈছোঁ মোৰ গোটেইখিনি আগৰ পেজৰ ডিটেইলছখিনি ফিল আপ হৈ গৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াৰ পৰা আপুনি দি দিব আপুনি কিমানলৈকে পঢ়িছে তো ইয়াৰ অলপ সময়লৈকে অলপ ফাষ্ট নেটত আপুনি কামখিনি কৰিলে সোনকালে ইয়াত হ'ব মই পষ্ট গ্ৰেজুৱেট এণ্ড এবভ সেইটো ফিল আপ কৰি দিছোঁ ইয়াত আপোনাৰ এডুকেশ্যন চাৰ্টিফিকেটখন যদি আছে সেইখিনি ইয়াত আপলোড কৰিব নাথাকিলে সেইখিনি আপলোড কৰিব নালাগে তাৰ মান্থলি ইনকাম স্লেব সেইটো আপুনি ইয়াত দি দিব আপুনি যিটো হয় সেইটো দিব আৰু মই এটা এভাৰেজ দি দিছোঁ তাৰপিছত আপুনি ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰি নেক্সট পেজলৈ যাব পাৰিব তো এই পেজটো বহুত ইম্পৰ্টেণ্ট ইয়াত আপোনাৰ অকুপেশ্যন বা বৃত্তি বা কি কৰ্মৰ লগত জড়িত সেইটো আপুনি ইয়াত কোডটো এণ্টাৰ কৰিব লাগিব সেই কোডটো এণ্টাৰ কৰিবলৈ হ'লে আপুনি ইয়াত ক্লিক টু ভিউ এনঅ'চি কোড ডিটেইলছ তো ইয়াতে এইটো ক্লিক কৰিলে আপুনি এটা পেজ অ'পেন হ'ব আৰু সেই পেজটোৰ পৰা আপুনি নম্বৰটো ইয়াত এণ্টাৰ কৰিব লাগিব তাৰপিছত ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন প্ৰাইমাৰী অকুপেশ্যন সেইটো ইয়াতে প্ৰাইমাৰী অকুপেশ্যন কিমান বছৰ আপোনাৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ আছে সেইটো ইয়াত দিব তাৰপিছত ছেকেণ্ডাৰী অকুপেশ্যন সেইটোৰ কোডটো আপুনি ইয়াৰ পৰা দি দিব তাৰপিছত অকুপেশ্যন চাৰ্টিফিকেটটো ইয়াত আপুনি এণ্টাৰ কৰিব নালাগে তো এইখিনি এণ্টাৰ কৰি আপুনি আকৌ ছেভ এণ্ড নেক্সটত ক্লিক কৰিব তো মই নেক্সট পেজলৈ গৈ দেখুৱাই আছোঁ ইয়াত আপোনালোকে ক্লিক টু ভিউ এনঅ'চি কোডছ ইয়াত এণ্টাৰ কৰিলে আপোনাৰ পেজ এটা PDF অ'পেন হ'ব সেই PDFৰ পৰা আপুনি চিলেক্ট কৰিব লাগিব আপুনি কোনটো কামৰ লগত জড়িত আৰু সেই কামটোৰ কোড বন্ধুসকল এই পেজটো বহুতেই ইম্পৰ্টেণ্ট এই ৰেজিষ্ট্ৰেশ্যন ফৰ্ম যিটো অকুপেশ্যন এই স্কিল পেজটোত আপুনি ইয়াত ক্লিক টু ভিউ এনঅ'চি কোড ইয়াত কোডটোত ক্লিক কৰিব ক্লিক কৰি আপুনি ইয়াত এই PDFটো অ'পেন কৰি ল'ব অ'পেন কৰি ইয়াত যিটো আপোনাৰ হয় সেইটো এই ছাইডৰ যিটো আছে আপোনাৰ এনঅ'চি কোড যিটো সেই কোডটো ইয়াৰ পৰা চাব আৰু কোনটো ফিল্ডৰ লগত আপুনি জড়িত কোড যিটো মিলে সেই কোডটো আপুনি ইয়াৰ পৰা এনেকৈ ক্লিক কৰি কপি কৰি ল'ব বা ইয়াত কৰবাত লিখি যেনেকুৱা আছে তেনেকৈ লিখি আপুনি আহি ইয়াত সেম ইয়াত আপুনি লিখিব লাগিব কোডছ এণ্ড আদাৰ টিচাৰ এইডছ ইয়াত আপুনি দিব আৰু ক্লিক টু ভিউ এনঅ'চি কোড ছেকেণ্ডাৰী অকুপেশ্যন ইয়াত আপুনি দিব লাগিব তাৰপিছত ৱৰ্কিং এক্সপিৰিয়েঞ্চ কিমান বছৰৰ পৰা আপুনি এই কামৰ লগত জড়িত সেইটো ইয়াত দিব লাগিব তাৰপিছত চাৰ্টিফিকেট আপলোড কৰিব লাগে তাৰপিছতখিনি এনেকুৱা মই যেনেকুৱা দিছোঁ এনেকুৱা দি আপুনি ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰাৰ পিছত আপোনাৰ নেক্সট পেজটো অ'পেন হ'ব আৰু ইয়াৰ নেক্সট পেজত আপোনাৰ বেংক ডিটেইলছটো এণ্টাৰ কৰিব লাগিব বেংক চিডিং উইথ আদাৰ ইয়াত আপুনি আদাৰ লগত লিংক আছে নাই সেইটো ইয়াত এণ্টাৰ কৰিব লাগিব বেংক একাউণ্ট নাম্বাৰ ইয়াত দিব লাগিব কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ কৰিব লাগিব তাৰপিছত একাউণ্ট হোল্ডাৰ আৰু নেম তাৰপিছত IFSC কোডটো তাৰপিছত বেংক নেম ব্ৰাঞ্চ নেম এণ্টাৰ কৰি ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব লাগিব এইখিনি কৰি মই নেক্সট পেজলৈ গৈ দেখুৱাই আছোঁ তো চাওক মোৰ বেংক ডিটেইলছখিনি ইতিমধ্যে হৈ গৈছে আপলোড হৈ গৈছে তাৰপিছত প্ৰিভিউ বা সেল্ফ ডিক্লেৰেশ্যন ইয়াত আপুনি দেখা পাব আপোনাৰ নেম ডেট অফ বাৰ্থ তাৰপিছত গোটেইখিনি আপোনাৰ ডিটেইলছখিনি প্ৰিভিউ আৰু আপোনাৰ আধাৰ কাৰ্ডত যেনেকুৱা আছে তেনেকুৱা হৈ যাব নমিনি ডিটেইলছ মই দিয়া নাই আপুনি দিলে দিব পাৰে সেইখিনি মই ফিল আপ কৰা নাই গোটেইখিনি ডিটেইলছ আপোনাৰ বেংক একাউণ্ট ডিটেইলছ ইয়াত চাব পাৰে গোটেইখিনি ডিটেইলছ চেক কৰি আপুনি ইয়াত তলত যিটো বক্স আছে সেইটোত টিক মাৰ্ক কৰি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰিলে আপোনাৰ নেক্সট পেজটোলৈ লৈ যাব নেক্সট পেজটোত গৈ মই দেখুৱাই আছোঁ তাৰপিছত আপোনাক ইয়াত এই টিক মাৰ্কটো কৰিলে আপোনাক আকৌ এটা OTP আহিব সেই OTPটো এণ্টাৰ কৰি ইয়াত ভেৰিফাই কৰিব লাগিব ভেৰিফাই কৰি ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাক আকৌ নেক্সট পেজলৈ লৈ যাব তাৰপিছত আপুনি তোমাক চাব পাৰে কাৰ্ডখন হৈ গৈছে ইয়াৰ পৰা মই ডাউনলোড UN কাৰ্ডত ক্লিক কৰি এই কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিম তো এই কাৰ্ডখন আপুনি এনেকৈ বনাই ল'ব পাৰিব বন্ধুসকল এনেকৈ আপোনাৰ কাৰ্ডখন EShram কাৰ্ডখন এনেকৈ ডাউনলোড কৰি ল'ব পাৰিব বিভিন্ন সা সুবিধাৰ বাবে কামত আহিব তো আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি আমাক অনুপ্ৰাণিত কৰিব পাৰে যাতে এনেকুৱা ভিডিঅ' আপোনালোকে প্ৰতিদিনে লৈ আহিব পাৰোঁ আৰু যদি কিবা ভুল ভ্ৰান্তি পায় তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে শুধৰাই দিব পাৰে আৰু যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ এই চেনেলটো গৈ য'ত সহযোগ কৰিব তেনেহ'লে যদি এইটো আপোনাৰ সকলোৰে আজি দিনটো শুভ মংগলময় পুনৰ কালি এটা নতুন ভিডিঅ'ত লগ পাম জয় হিন্দ জয় অসম